ভাবকচোন প্ৰত্যেক দিনাই এজন এজন মানুহ মৰে বুলি ভাবকচোন তেতিয়াহ'লে আমাৰ মানুহবোৰ এনেকুৱাই দুখত মানে নিৰ্যাতনত আমাৰ মানুহ মৰিছে আপোনালোকক ক'বলৈ ভাষা নাই কাৰণ কেলৈ যদি আমাৰ পকী দলং হ'লেহেঁতেন আমি আজিকালি চৰকাৰে এম্বুলেঞ্চ দিছে আমি মানুহজন কিবা এটা চিৰিয়াছ হওঁতে আমি ফোন কৰাৰ লগে লগে তেখেতে যদি গৈ আনি পেলাই চিভিলত ভৰ্তি কৰিলেহেঁতেন আমাৰ হয়তো সেইজন আমাৰ মাজত জীয়াই থাকিলহেঁতেন কিন্তু অতি দুখৰ বিলয় আমাৰ আমি তেওঁলোকক এম্বুলেঞ্চ ফোন কৰি আনি আমি চিভিলত পোৱাটো বাদেই দিয়ক আপোনালোকে চাঙি ভাৰ কৰি আনি ঠেলা বিচাৰি আমি নি চিভিলত ভৰ্তি কৰালৈকে আমাৰ জীৱন যায় কিন্তু আজি সেই বিষয়তে দুজন তিনিজন মানুহ এনেকুৱা হৈছে আৰু এতিয়া বৰ্তমানে এজনেই আপোনালোকে দেখিছে আমি থৈয়ে দিছোঁ দলঙত কিন্তু আমাৰ ইমানেই দুখ 28খন গাঁও মানুহৰ এখন পকী দলঙৰ অভাৱত আমাৰ কতজন মানুহ মৃত্যুমুখত পৰিছে কিন্তু এতিয়াও চৰকাৰক গা লোৱা নাই এতিয়াও তেওঁলোকে চকু মেলি চোৱা নাই তেওঁলোকৰ নিজৰ জীৱনবোৰ যদি তেওঁলোকৰ এজন যদি ধনী ব্যক্তি যদি হত্যা হয় তেতিয়াহ'লে তেওঁলোকে চন্দন কাঠে জ্বলাব কিন্তু আমাৰ দুখীয়া লোকে কিন্তু আমাৰ ডেড বডি আজি দলঙতে জ্বলাই দিম কিন্তু যদি ডি চি বাইদেউ নাহে কিন্তু তেওঁলোকে আমাৰ দুখৰ বিলয়বোৰ কোনো চাবলৈ নাহে তেওঁলোকে ভোটৰ সময়ত আহিব 28খন গাঁৱততো বহুত মানুহ পাব তেওঁলোকে কিন্তু বহুত গোট থাকে কাৰণে তেওঁলোকে আহি সেইখিনি সময়ত আমাক বহুত লোভ লেট দেখুৱাব আপোনালোকক ৰাস্তা দিম পকী দলং দিম আপোনালোকক ঘৰ পকা কৰি দিম আপোনালোক অভাৱ নোহোৱা কৰি দিম কিন্তু যেতিয়া তেওঁলোকৰ নিৰ্বাচন গুচি যাব ভোটৰ সময়টো গুচি যাব তেওঁলোকে মানুহ ইয়াত মৰি থাকিলেও নাচায় আমি কান্দি কান্দি ঠেলা বিচাৰি গ'লেও তেওঁলোকে গম নাপায় আমি কি পৰ্যায়ত আমি জীয়াই আছোঁ সেইখিনি কথা সুধিবলৈও সময় নাই কিন্তু এতিয়া আমি এটাই অনুৰোধ আমি তেওঁলোকলৈ আমাক ইমান মানুহ ইমান কষ্টত থকাৰ পিছতো তেওঁলোকে দলং পকী দলং দিবনে নিদিয়ে তেওঁলোকে আমি এতিয়া নিউজত চাই আছোঁ টিভিয়ে চিভিয়ে য'তে ত'তে আমি বহুত চাই আছোঁ যে তেওঁলোকে বহুত জেগাত তেওঁলোকে বহুত কোটি কোটি টকা তেওঁলোকে খৰচ কৰিছে কিন্তু আমাৰ দুখীয়া অঞ্চলটোলৈ তেওঁলোকে 28খন গাঁও অঞ্চলৰ মানুহখিনি যাতায়াতৰ সুবিধাৰ কাৰণে ল'ৰা ছোৱালীৰ পৰা ধৰি আমাৰ কিমান পৰিৱেশ এতিয়া এখন গৰমো মাজুলী টাউন আমি টাউনলৈ আমাৰ ভাত ঘৰ আমি অন্তত অকণ চেনী চাহৰলৈকে আমি ইয়াৰ পৰা নিবলৈ আহিব লাগে কিন্তু আমাৰ দলঙৰ যদি এই অৱস্থা হয় তেতিয়াহ'লে আমি কি পৰ্যায়ত আমি জীয়াই থাকিম আপোনালোকে কওকচোন আমি তেওঁলোকৰ ওচৰত অনুৰোধ আমি অতি সোনকালে আমাক যাতে পকী দলংখন দিয়ে এয়াই আমাৰ অনুৰোধ প্ৰতিবাদ কৰিছোঁ ছাৰক আমি হিমন্ত শৰ্মা ছাৰক এইটোৱে প্ৰতিবাদ কৰিছোঁ যে তেওঁ আমাক অতি সোনকালে এখন পকা দলং দিব লাগে আৰু তেওঁলোকে কি কৰে ভোট বিচাৰি যেতিয়া ভোটৰ সময় হ'ব তেতিয়া তেওঁলোক আমাৰ ওচৰলৈ আহিব আমাক ক'ব যে তোমালোকক ৰাস্তা দিম বা দলং দিম কিন্তু যেতিয়া ভোটটো আদায় হৈ যাব তাৰপিছত আৰু তেওঁলোক আমাৰ ইয়াত কেতিয়াও কোনোদিন আমাক চাবলৈ নাহে যে এই মানুহখিনি কি অৱস্থা হৈছে কোনোদিন আমাক চাবলৈ অহা নাই যেতিয়া ভোট দিব সময় হ'ব এতিয়া 5 বছৰ যাব 5 বছৰ পিছত আকৌ আহিব আমাৰ ওচৰলৈ ভোট বিচাৰি এই 5 বছৰ পাৰ হৈ যেতিয়া গুচি যাব ভোটত যেতিয়া তেওঁ জিকি যাব তাৰপিছত আৰু আমাৰ ইয়ালৈ কোনোদিন আমাক চাবলৈ নাহে আমাৰ ইয়াত এতিয়া এনেকুৱা অৱস্থা এইখন দলং দেখিছে এনেকুৱা জৰাজীৰ্ণ দলঙৰ ওপৰতে কোনো যাতায়াতৰ সুবিধা নাই আমাৰ যাতায়াত যাব নোৱাৰে আজি মানুহ মৰিলেও মৃতদেহ কান্ধত তুলি মানে বাঁহ বান্ধি কান্ধত তুলি নিবলগীয়া হৈছে এনেকুৱা দুখৰ বিষয় কান্ধত লৈ যাবলগীয়া হৈছে এতিয়া মেডিকেলৰ পৰা আনি এই আধা ৰাস্তাৰ পৰা এতিয়া আকৌ কান্ধত ঘৰলৈ নিব সেইকাৰণে আমি ডি চি বাইদেউক আমি মাতিছোঁ ইয়ালৈ তেওঁ আহক আমাক চাওকহি আমাক চাই যাওকহি আৰু যদি নাহে আমি এই দলঙতে তেওঁ মৃতদেহ জ্বলাই দিম বুলি ভাবিছোঁ আজি আমাক গোটেই 28খন গাঁৱৰ মানুহ আমি ইয়াতে প্ৰতিবাদ কৰি আছোঁ আমি মানে মৃতদেহ ইয়াতে আমি জ্বলাই দিম বুলি ভাবিছোঁ আমি ইয়াতে জ্বলাই দিম বুলি ভাবিছোঁ আমাক মানে আমাৰ লগত ইমানেই ধেমালি খেলিছে কাৰণ আমাৰ মানুহখিনি এটা বলুকত সোমাই আছে খেলিহে আছে আমাৰ লগত আমাক ৰাস্তা আজি আমাৰ লোহিত খাবলিৰ ভিতৰত আমি আছোঁ গোটেই এটা মানে পানীৰ জেগাত আছোঁ আমি আমাক চাবলৈ কোনোৱে নাই আমাৰ বাইদেউ আহক বাইদেউ আহি আমাক চাওকহি যে আমি কি অৱস্থাত যদি নাহে আমি দলঙতে মৃতদেহ জ্বলাই দিম আৰু আমাৰ দলং বন্ধ হৈ থাকিব যেতিয়ালৈকে আমাক পকা দলং নিদিয়ে তেতিয়ালৈ আমাৰ দলং বন্ধ হৈ থাকিব এটা অনা নিয়া কৰিবলগীয়া আছে আমাৰ যাতায়াতৰ অসুবিধা এখন ভগা দলঙৰ ওপৰত কান্ধত আমি লৈ যাবলগীয়া হৈছে সেইকাৰণে আমি হিমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ কৰিছোঁ আমাক অতি সোনকালে পকা দলঙৰ ব্যৱস্থা কৰি দিয়ে যেন আৰু নহ'লে আমি এই 28খন গাঁৱৰ জনসাধাৰণে ভোট বৰ্জন কৰিম বুলি ভাবিছোঁ আৰু এইবাৰ যদি আমাক পকী দলং নিদিয়ে আমি 28খন গাঁৱৰ জনসাধাৰণে আমি ভোট বৰ্জন কৰিম আমি তেওঁক অনুৰোধ কৰিছোঁ আমাক
আমাক অতি সোনকালে যে এখন পকা দলঙৰ ব্যৱস্থা কৰি দিয়ে, নহলে আমি মিটৰে ইয়াত জ্বলাই দিয়া ব্যৱস্থা কৰিছোঁ। আমি 28 গাঁৱৰ মানুহ আমি মিটৰে ইয়াত জ্বলাই দিম যদি আমাক এখন পকী দলং নিদিয়ে। পকী দলং দিয়া আমাক ব্যৱস্থা কৰি দিয়ক অতি সোনকালে।